टू माय चैनल चार्लीज किचन एंड लाइफस्टाइल। आज मैं आको अपना लोगों लो एटा रेसिपी वीडियो लो आई सु। आज ये रेसिपी तो मोर रेसिपी न होय, मोर फ्रेंड सागरिका रेसिपी। बलकसुत साव आज ताई अपना लोगों लगत किनु रेसिपी शेयर करे। এয়া হৈছে মাছালা ৰাজমা, যিটো ৰেচিপি আজি সাগৰিকাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছে। অতি কম সময়তে আৰু কম বস্তুৰ সহায়ত বনাইছে আৰু খাবলৈ বহুত সোৱাদ হৈছে। আহকচোন চাওঁ তাই কেনেকৈনো বনালে। তাই প্ৰথমতে দুকাপ জোখৰ ৰাজমা পানীত তিয়াই ৰাখিছিলে 2-3 ঘণ্টালৈকে। আপোনালোকে যদি বিচাৰে গোটেই ৰাতিটো তিয়াই ৰাখিব পাৰে। এতিয়া তাই ৰাজমাখিনি বইল কৰি লবলৈ 2 কাপতকৈ বেছি পানী দিছে আৰু ৰাজমাখিনি তাত দি দিলে, লগতে 1 চামুচ নিমখ দি দিছে আৰু গেছৰ ফ্লেমটো মিডিয়ামৰ পৰা হাইত ৰাখি বইল কৰি ল'লে অলপ সময়ৰ কাৰণে। লগতে 2 চামুচ আদা নহৰু পেষ্ট, 2টা পিঁয়াজ আৰু 2টা বিলাহী কাটি ল'লে। এয়া দেখিছেনে, ৰাজমাখিনিৰ পৰা ধুনীয়াকৈ উতলি আহিছে আৰু সিজিবলৈও ধৰিছে। অলপ সময় ৰাজমাখিনি ভালদৰে বইল কৰি লোৱাৰ পাছত ডাঙৰ চাকনি এখনৰ সহায়ত ৰাজমাখিনিৰ পৰা পানীখিনি টুকি লোৱা হ'ল। এতিয়া তাই চচপেন তাত 2 চামুচৰ জোখৰ ঘি গৰম কৰি লৈছে। ঘিখিনি ভালদৰে মেল্ট হৈ যোৱাৰ পাছত তাত তেজপাত আৰু ডালচেনি দিছে। মোৰ ফেচবুক আৰু ইনষ্টাগ্ৰামত 2খন পেজ আছে, ফ্ৰম চাৰ্লিজ কিচেন বুলি। আপোনালোকৰ যদি ভাল লাগে মোক ফ'ল' কৰিব, তাত মই ৰেচিপি আপডেটছবোৰ দি থাকোঁ। এতিয়া তাই কাটি থোৱা পিঁয়াজখিনি দি দিলে আৰু পিঁয়াজখিনি অকণমান ভাজি লৈছে। পিঁয়াজখিনি অলপ ভাজি লোৱাৰ পাছত আদা নহৰু পেষ্টখিনিও তাত দি দিলে আৰু গোটেইখিনি এতিয়া আকৌ এবাৰ ভালকৈ ভাজি লৈছে। ইয়াত তাই 1 চামুচ নিমখ দিছে। নিমখ দিওঁতে মন কৰিব, কাৰণ ৰাজমাখিনি বইল কৰোঁতে নিমখ দিয়া হৈছিল। দেখিছেনে, পিঁয়াজখিনি কালাৰটো অকণমান গল্ডেন ব্ৰাউন হৈছে। তেতিয়া ইয়াত তাই 1 চামুচ হালধি পাউডাৰ দিছে আৰু অকণমান ভাজি লোৱাৰ পাছত ইয়াত কাটি থোৱা বিলাহীখিনি দি দিছে। এতিয়া বিলাহীৰ সৈতে গোটেইখিনি ভালদৰে মিক্স কৰি দিছে। অলপ সময় ভজাৰ পাছত দেখিছেনে তেলবোৰ ফুটি উঠিছে। এতিয়া তাই ইয়াত 1 চামুচ ধনিয়া পাউডাৰ দিছে। আৰু 1 চামুচ গৰম মচলা দিছে। এতিয়া মচলাখিনিৰ সৈতে বিলাহী আৰু পিঁয়াজখিনি ভালদৰে ভাজি লৈছে গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামত কৰি। অলপ সময় ভালদৰে ভাজি লোৱাৰ পাছত এতিয়া বইল কৰি থোৱা ৰাজমাখিনি তাত দি দিলে আৰু গোটেই মচলাখিনিৰ সৈতে ৰাজমাখিনি ভালদৰে মিক্স কৰি দিছে গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামতে ৰাখি। মচলাখিনিৰ সৈতে ৰাজমাখিনি ভালদৰে ভাজি দিয়াৰ পাছত ইয়াত 1/2 কাপৰ জোখৰ পানী দিয়া হৈছিল। সেই সময়ত কেমেৰাটো অফ হৈ থাকিলে, সেইটো কাৰণে ক্ষমা কৰিব। এয়া দেখিছেনে, ৰাজমাখিনি ধুনীয়াকৈ উতলি আছে। এয়া হৈ গৈছে আৰু প্ৰায়। আপোনালোকে এনেকৈও খাব পাৰে, নহ'লে আৰু অলপ শুকুৱাই দিবও পাৰে পানীখিনি। এয়া আজি সাগৰিকাই বনোৱা মাছালা ৰাজমা ৰেডি হৈ গ'ল। একেবাৰে সহজ আৰু কম বস্তুৰ সহায়ত তাই আজি এই মাছালা ৰাজমাটো বনাইছিলে আৰু আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰিলে। আপোনালোকে কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাব। আৰু যদি আজি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিলে, তেন্তে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আগলৈ মোৰ পৰা কেনেধৰণৰ ৰেচিপি ভিডিঅ' চাব বিচাৰে মোক কমেণ্ট ছেকশ্যনত জনাব। লগতে আজি এই ভিডিঅ'টো আপোনালোকে আপোনালোকৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগতো শ্বেয়াৰ কৰি দিব। আৰু আজি এই ৰেচিপিটো চাইনো আপোনালোকে কেনেকুৱা পালে সাগৰিকাও আপোনালোকৰ পৰা জানিব বিচাৰিব, সেইটো কাৰণে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবচোন। আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।